নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি লৈ আহিছোঁ আপোনালোকলৈ কলডিলৰ নিৰামিষ তৰকাৰী। যিহেতু কালি বৃহস্পতিবাৰ আৰু মায়ে খুব টেষ্টি টেষ্টিকৈ খোৱা বনায়, তাৰ ভিতৰত এই কলডিলৰ নিৰামিষ তৰকাৰীকণো কিন্তু মোৰ খুবেই ফেভৰেট। আৰু এই কলডিল কাটি ৰাখিছে মায়ে ৰাতিয়ে। আৰু প্ৰথমতে মই কটাৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। কলডিলৰ এইখিনি ফুলখিনি এয়া আঁতৰাই লৈছে আৰু তাৰপিছতে এই মাজৰ যি অংশখিনি থাকে, দাণ্ডিৰ অংশখিনি, এইখিনি আঁতৰাই ল'ব। আৰু এই দাণ্ডিৰ অংশখিনি কাটি দিলে খাবলৈ একেবাৰেই বেয়া হয়। আৰু এইখিনি এনেকৈ আঁতৰাই লৈছে। আঁতৰাই লোৱাৰ পিছতে এনেকৈ মিহি মিহিকৈ কাটি লৈছে আৰু অকণমান পানী দি এইখিনি এনেকৈ মিহি মিহিকৈ কাটি ৰাখিছে। আৰু এনেকৈ বাকীখিনি, বাকী ফুলখিনিও এনেকৈ কাটি ল'লে। আৰু এনেকৈ কাটি কাটি একেবাৰে লাষ্টৰ অংশটো খুবেই কোমল থাকে, এই কোমল অংশখিনি এনেকৈ মিহিকৈ কাটি ল'ব। আৰু এইখিনি এয়া তিয়াই ৰাখি দিম গোটেই ৰাতি অকণমান নিমখ দি। আৰু হাতখন একেবাৰে ক'লা পৰি গৈছে, তাৰ কাৰণে মায়ে এয়া নেমু এডোখৰ লৈ পেলাই হাতখন এনেকৈ ক্লিন কৰি লৈছে। আৰু নেক্সট ডে মৰ্ণিং এয়া মায়ে কৈছে এবাৰ এইখিনি ভালকৈ ধুই ল'ব লাগিব। আৰু এইখিনি এবাৰ ভালকৈ ধোৱাৰ পিছতে এয়া প্ৰেছাৰ কুকাৰত এইখিনি দি দিছে। বনাবলৈ কিন্তু খুবেই সহজ, খুবেই কম টাইম লাগে। পানী একেবাৰে অকণমান দিছে যাতে অকণমান তিতে তেনেকৈ। আৰু পানী অকণমান দিয়াৰ পিছতে এয়া গেছত বহাই দিছে আৰু গেছত প্ৰায় 9-10টা হুইচেল এইখিনি তিয়াই ল'ম। আৰু 9-10টা হুইচেল দিয়াৰ পিছতে এইখিনি ঠাণ্ডা হোৱালৈকে এইপিনে আকৌ মায়ে মছলা পিচিব লৈছে। ইয়াতে দিছে জিৰা আৰু আদা অকণমান আৰু দিছে 2টা জলকীয়া। আৰু ইয়াতে পিঁয়াজ বা নহৰু ব্যৱহাৰ নকৰোঁ, কাৰণ নিৰামিষ হয় সেইটোৰ কাৰণে। আৰু এয়া মছলাখিনি খুব ভালকৈ মিহিকৈ পিচি ল'লে আৰু তাৰপিছতে ৰাতি কেইটামান বুট তিয়াই থৈছিলোঁ, সেই বুটকেইটাও এয়া অকণমান পানীত বইল কৰি লৈছোঁ। আৰু এইটো ছাইডে এয়া কলডিলখিনি প্ৰেছাৰ কুকাৰৰ পৰা এনেকৈ উলিয়াই লৈছোঁ। আৰু উলিয়াই লোৱা কলডিলখিনি যিখিনি এক্সট্ৰা পানী আছে সেইখিনি এনেকৈ পেলাই ল'ব। আৰু কলডিলখিনিৰ পৰা পানীখিনি এয়া আঁতৰাই লোৱাৰ পিছতে এপিনে কেৰাহীত দিছোঁ মিঠাতেল। আৰু সেই মিঠাতেল গৰম হোৱাৰ লগে লগে ইয়াতে দিছোঁ এয়া গোটা জিৰা। আৰু ইয়াতে দিছোঁ এটা তেজপাত। আৰু ইয়াতে সৰু সৰুকৈ এয়া আলু কাটি ৰাখিছিলোঁ, আলুখিনি একেবাৰে সৰু সৰুকৈ কাটিব। আৰু সেই আলু ইয়াতে দি দিছোঁ। আৰু তাৰপিছতে এয়া আলুখিনিত হালধি আৰু নিমখ দি আলুখিনি অকণমান ফ্ৰাই কৰি ল'ব। আৰু যেতিয়া আলুখিনি অকণমান ফ্ৰাই ফ্ৰাই হ'ব তেতিয়াই ইয়াতে দি দিম এয়া একদম মিহিকৈ পিচি ৰখা মছলাখিনি। মছলাখিনি দি পানি মছলাখিনি অকণমান এয়া ভাজি ল'ব। মছলাখিনি যেতিয়া ভজা ভজা হৈ যাব তেতিয়াই মই ইয়াৰ ওপৰতে দিছোঁ এয়া চেনি। ইয়াতে চেনিৰ পৰিমাণ প্ৰায় 1/2 চামুচ দিব। আৰু তাৰপিছতে ইয়াতে ঢালি দিছোঁ এয়া বইল কৰি ৰখা কলডিলখিনি। আৰু এই কলডিলখিনি বনাবলৈ কিন্তু বেছি টাইম একেবাৰেই নালাগে। এইপিনে আকৌ বইল কৰি থোৱা বুটকেইটাও দি দিছোঁ। বুটকেইটামান দিলে কলডিলৰ তৰকাৰীখন খাবলৈ খুবেই ভাল হয়। আৰু এয়া অকণমান লৰাই লৈছোঁ এনেকৈ। আৰু যেতিয়া অকণ ফ্ৰাই ফ্ৰাই নিচিনা হৈ যাব তেতিয়াই ইয়াতে অকণমান পানী ঢালি দিম। পানীৰ পৰিমাণটো একেবাৰে বেছিকৈ কিন্তু নিদিওঁ, অকণমান পানী দি যাতে অকণমান ঠুপথুপীয়া নিচিনা হয় খাবলৈ, সেই তেনেকৈ পানী ঢালিছোঁ। আৰু পানী ঢালি 2 মিনিটৰ কাৰণে ঢাকি ৰাখিম। আৰু মোৰ ভিডিঅ'বোৰ ভাল লাগিলে আপোনালোকে কিন্তু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এয়া 2 মিনিটৰ পিছতে ঢাকন খুলি অকণমান গৰম মছলা ছটিয়াই দিলোঁ ওপৰৰ পৰা। আৰু 2 মিনিট আকৌ এইখিনি ভালকৈ লৰাই ল'লোঁ। আৰু তাৰপিছতে একেবাৰে লাষ্টত এয়া দিছোঁ ঘি। আৰু ঘিখিনি দি এয়া খুব ভালকৈ গোটেইখিনি মিলাই গেছ বন্ধ কৰিছোঁ। আৰু এয়া কলডিলৰ নিৰামিষ তৰকাৰীকণ একেবাৰেই ৰেডি। আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰি চাব, আপোনালোকৰ সঁচাই ভাল লাগিব। বাকী মোৰ চেনেলটো দেখাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। সকলোৱে ভালেই থাকক।